অৰ্থাৎ আজি পহিলা বহাগ আৰু পহিলা বহাগত ৰাজ্যৰ উদুলি মুদুলি হৈ পৰিছে। ৰাজ্যৰ প্ৰতিটো প্ৰান্ত আৰু শিৱসাগৰত আকাশ উদ্যোগত আয়োজন কৰা হৈছে ৰংপুৰ মেলা আৰু ৰংঘৰ বাকৰিত আয়োজন কৰা হৈছে ৰংপুৰ মেলা। এতিয়া উদুলি মুদুলি হৈ পৰিছে ৰংঘৰ বাকৰি আৰু সামগ্ৰিক পৰিৱেশ নিজ পাছত সকলোৱে দেখাব চেষ্টা কৰিছোঁ। এইদৰে এনেদৰে প্ৰথমে দেখাইছোঁ কিদৰে জেংবিহু পৰিৱেশন কৰি আছে বিভিন্ন জনগোষ্ঠীয় লোকসকলৰ জনগোষ্ঠীয় নৃত্যসমূহ পৰিৱেশন কৰিছে। মুঠৰ ওপৰত ক'ব লাগিব উদুলি মুদুলি হৈ পৰিছে ৰংঘৰ বাকৰি। পুৱাৰ পৰা বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠানত পৰিৱেশন কৰা হৈছে। আজি যি ৰংঘৰ স্বৰ্গদেউ স্বৰ্গদেউ চোতাল আজি গুমগুমাই উঠিছে, ৰজনজনাই উঠিছে, যিহেতু বিভিন্ন জনগোষ্ঠীয় নৃত্য ইয়াত নৃত্য পৰিৱেশন কৰিছে। আৰু বৰ্তমান কিদৰে জেংবিহু পৰিৱেশন কৰিছে বোৱাৰী জেংবিহু দল আৰু জেংবিহু কিদৰে জেংবিহু পৰিৱেশন কৰিছে দেখা চেষ্টা কৰিছোঁ। অন্যহাতে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা পৰ্যটকসকল আহিছে, পৰ্যটকসকল আহি দেশ বিদেশ পৰ্যটক আহি ইয়াত ৰংঘৰ বাকৰি উদুলি মুদুলি পৰিৱেশে বিৰাজ কৰিছে, সকলোৱে উপভোগ কৰিছে স্বৰ্গদেউৰ বিহু, আমাৰ বাপতি খাওঁ বিহু উপভোগ কৰিছে। তাৰ সমাধানৰূপে কিদৰে মল্লযুঁজ অনুষ্ঠিত হৈছে দেশৰ যি মল্লযুঁজ পৰিৱেশন কৰিছে আমি দেখাব চেষ্টা কৰিছোঁ। ইয়াতে এই স্থানতেই মল্লযুঁজ হৈছিলে ৰজা দিনত, আৰু ৰজা দিনৰ যি পৰম্পৰা এই বৰ্ত ৰাখি এইদৰে অনুষ্ঠিত কৰিছে। আমি যি কিদৰে অনুষ্ঠিত কৰিছে মল্লযুঁজ আমি মোক ভাস্কৰ আছে ভাস্কৰ দেখাব ৰংঘৰ সন্মুখত তেনে পৰিৱেশ কৰিছে দেখা চেষ্টা কৰিছোঁ ডান্স ফেজৰ লগত। দেখাই আছোঁ পুৱাই ইয়াত পতাকা তোলনা শ্বহীদ তোমন হোৱাৰ পিছতে স্বৰ্গদেউ তলাতল ঘৰৰ পৰা ৰংঘৰ বাকৰিলৈ এক শোভাযাত্ৰা দি আদৰি অনা হ'ল। আদৰণি পিছত স্বৰ্গদেউ অনুমতি প্ৰদান কৰিলে অনুষ্ঠান আৰম্ভ কৰিবলৈ, আৰু স্বৰ্গদেউ অনুমতি সাপেক্ষে পুৱাৰ পৰা সাংস্কৃতিক লোকসমূহে যি নৃত্যসমূহ পৰিৱেশন কৰিছে। আৰু বৰ্তমান মল্লযুঁজ হৈছে, আৰু মল্লযুঁজ দেশৰ বিভিন্ন প্ৰান্তৰ যুঁজাৰুসকলে অনা হৈছে আৰু আনি তেওঁলোকে যি মল্লযুঁজ পৰিৱেশন কৰিছে। ইয়াৰ লগতে ক'ব লাগিব বিভিন্ন সাংস্কৃতিক অনুষ্ঠানে উদুলি মুদুলি হৈ পৰিছে ৰংঘৰ বাকৰি, আৰু ৰংঘৰ পাঠখনত কেনেদৰে পৰিৱেশে বিৰাজ কৰিছে, কিদৰে সামগ্ৰিক পৰিৱেশে বিৰাজ কৰিলে কোনোপতি আমি দেখাব চেষ্টা কৰিলোঁ। বলে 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 বলে